নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ ষ্টুডিওত মই গীতাশ্রী প্রথমটো খবৰ কইতে আৰম্ভ কৰিম বোমা ঠকা বুলি প্ৰেৰণ কৰা এটা ভুয়া মেইলক কেন্দ্ৰ কৰি আজি সন্ধিয়া যথেষ্ট আতংকময় পৰিবেশৰ সৃষ্টি হল আৰু জিএস ৰোডৰ শপিং মলত সিটি সেন্টাৰ বোমা টংক পিছে হেয়া বোমা টংক এটা ভুয়া মেইল প্ৰেৰণ কৰা হৈছিল বুলি জনোৱা হল ইপিনে সিটি সেন্টার বোমা ঠকা বুলি অহা এটা খবৰৰ পিছতে হাহাকাৰ লাগিল সিটি সেন্টার বোমা ঠকা বুলি অহা ভুয়া মেইলৰ কথা দাবী কৰিলে আৰক্ষীয়ে মেইলৰ পিছতে শপিং মলটোত লাগিছিল ভুয়া দুৱা অগ্নি নিৰ্বাপক বাহিনীৰ লগতে ঘটনাস্থলীত উপস্থিত হৈছিল বোমা স্কোৱাডৰ দুটাকৈ দল এছ এছ বি চি আৰ পি এফ আৰু আৰক্ষীয়ে মিলি তৎপৰতাৰে অভিযান চলাইছিল শ্বপিং মলটোত গুৱাহাটীৰ আন কেইবাটাও শ্বপিং মললৈকেও আহিছিল মেইল দেশৰ পঞ্চাশৰো অধিক শ্বপিং মললৈ গৈছিল এটা ভুৱা মেইল চেন্নাইৰ এখন শ্বপিং মললৈও আহিছিল এটা মেইল শীঘ্ৰেই শ্বপিং মলটো খুলি দিয়া হ'ব বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে ধুবুৰীত এগৰাকী মহিলা বাংলাদেশী অনুপ্ৰৱেশকাৰী গ্ৰেপ্তাৰ কৰা হৈছে যোগমায়া পাৰঘাটৰ সমীপৰ পৰা গ্ৰেপ্তাৰ অসমত অবৈধভাৱে প্ৰৱেশ কৰা বাংলাদেশী মহিলাগৰাকীক বাংলাদেশৰ ঢাকাৰ পৰা স্বামীসহ দুটা দালালৰ সহযোগত ভাৰত বাংলাদেশ সীমান্তৰ পৰা পাৰ হৈ ধুবুৰীত উপস্থিত হোৱা বুলি স্বীকাৰোক্তি মহিলাগৰাকী বাংলাদেশী প্ৰায় 2,500 টকাৰ বিনিময় দুই দালালে ভাৰত বাংলাদেশ সীমান্ত অতিক্ৰম কৰোৱাৰ কথা উল্লেখ কৰিলে মহিলাগৰাকীয়ে মহিলাগৰাকীক ভাৰতত প্ৰৱেশ কৰোৱাত সহায় কৰা দুই বাংলাদেশৰ দালাল ঢাকা সাংবাদিক বুলি জনালে মহিলাগৰাকীয়ে মহিলাগৰাকীৰ স্বামীসহ মুঠ 17টা বাংলাদেশী নাগৰিকে অসমত প্ৰৱেশ কৰা ভয়ংকৰ স্বীকাৰোক্তি দিছে মহিলাগৰাকীয়ে বাংলাদেশী নাগৰিকক মহিলাগৰাকী ধুবুৰী থানাত বৰ্তমান জেৰা অব্যাহত ৰাখিছে তিতাবৰত 1 কোটি টকাৰ ড্ৰাগছ আৰু নিচাজাতীয় টেবলেট জব্দ কৰা হৈছে তিতাবৰৰ ফুলবাৰী বজাৰ সমীপৰ পৰা জব্দ কৰা হৈছে 1 কোটি টকাৰ ড্ৰাগছ দুটা সৰবৰাহকাৰীয়ে 8টা চাবোনৰ বাকচত ভৰুৱাই লৈ আনিছিলে ড্ৰাগছখিনি আনহাতে এটা পলিথিনৰ পৰা জব্দ প্ৰায় 600টা নিচাজাতীয় টেবলেট অভিযানত তিতাবৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নাগালেণ্ডৰ দুটা ড্ৰাগছ সৰবৰাহকাৰী ডি এছ পি কৌশিক কলিতাৰ নেতৃত্বত চলিছিল অভিযান আমাহাতৰ কুমাৰগঞ্জৰ গংগাধৰ নদীত মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃতদেহটো গোচাই গাঁৱৰ কচুকাৰ অভিজিৎ চৰকাৰৰ বুলি চিনাক্ত কৰা হৈছে 15 আগষ্টৰ পিকনিক খাবলৈ গৈ ৰাইডাক নদীৰ পুতত উটি গৈছিল যুৱকজন চাৰিদিনৰ অন্তত আজি গংগাধৰ নৈত ৰাইজে উপঙি থকা অৱস্থাত উদ্ধাৰ কৰিলে অভিজিৎ চৰকাৰৰ মৃতদেহ পাগলাহাট আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি প্ৰেৰণ কৰিলে মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চি এইচত চিকিৎসকক প্ৰহাৰ পাঁচজনীয়া দলৰ জি এম চি এইচৰ জৰুৰীকালীন কক্ষতে প্ৰহিত কনিষ্ঠ চিকিৎসক যুৱকৰ মৃত্যুৰ পিছতে প্ৰহাৰ কৰিলে চিকিৎসকক যুৱকজনক চিকিৎসা প্ৰদান নকৰাৰ অভিযোগ পৰিয়ালৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 5জন লোকক মহাগড় থানা জি এম চি এইচৰ অধ্যক্ষ তথা মুখ্য অধীক্ষকে দাখিল কৰিছিল এজাহাৰ মৃত যুৱকজন চলগিৰা অগিতক চাংমা পথ দুৰ্ঘটনাত পতিত হৈ অচেতন অৱস্থাত পথত পৰি আছিল যুৱকজন নুনমাটি আৰক্ষীয়ে চিকিৎসাৰ বাবে যুৱকজনক লৈ আহিছিল জি এম চি এইচলৈ লখিমপুৰত ভয়ংকৰ নাও দুৰ্ঘটনাৰ পৰা কথমপি প্ৰাণৰক্ষা পৰিছে 21গৰাকী স্কুলীয়া ছাত্ৰ ছাত্ৰী বিদ্যালয়ৰ পৰা ঘূৰি অহাৰ অৱস্থাত নাও ডুবি পানীত পৰিল 21গৰাকী ছাত্ৰ ছাত্ৰী সোৱণশিৰি নদীৰ গুণাসুতিৰ মাহমৰা চলিচুক অফলা ঘাটত নাও দুৰ্ঘটনা সংঘটিত হল সৌভাগ্যক্ৰমে আটাইকেইগৰাকী ছাত্ৰ ছাত্ৰীকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে স্থানীয় লোকে নদীত উটি গল 3খন চাইকেল আৰু কিতাপৰ বেগ অচিৰে ৰাজ্যত নাটনি হ'ব ৰন্ধন গেছৰ এন আৰ এলত উৎপাদিত ৰন্ধন গেছৰ বটলিং প্লাণ্ট বন্ধ হৈ পৰিব লোডিং আনলোডিং শ্ৰমিকে প্ৰাপ্য বিচাৰি আন্দোলন কৰাৰ ফলতে শনিবাৰৰ পৰা বন্ধ হৈ পৰিছে ৰন্ধন গেছৰ পৰিবহণ ড্ৰাগছৰ কৰাল গ্ৰাসত পৰিছে অসমৰ একাংশ যুৱ প্ৰজন্মৰ লোক ড্ৰাগছৰ বিৰুদ্ধে ৰাজ্য চৰকাৰ কঠোৰ হোৱাৰ সময়তে ড্ৰাগছে ছানি ধৰিছে সমগ্ৰ অসম আৰক্ষী বিভিন্ন সময়ত কোটি কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে যদিও এতিয়াও ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে ড্ৰাগছৰ বেহাৰ চুবুৰীয়া ৰাজ্য মণিপুৰ নাগালেণ্ড মিজোৰামৰ পৰা দৈনিক অসমলৈ সৰবৰাহ হৈ আহিছে নিষিদ্ধ ড্ৰাগছ চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰৰ পৰা চলি আছে ড্ৰাগছৰ অবাধ বেহা অসম আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানৰ পিছতে আৰক্ষীৰ চকু ধূলি দি চলি আছে ৰমৰমীয়া বেহা ৰাজ্যত ভয়াৱহ হাৰত বৃদ্ধি পাইছে এইচ আই ভি পজিটিভ ৰোগীৰ সংখ্যা আৰক্ষীৰ ধাৰাবাহিক অভিযানৰ পিছতো ড্ৰাগছ সৰবৰাহকাৰীক নাকি লগোৱাত ব্যৰ্থ আৰক্ষী বাহিনী শেহতীয়াকৈ ৰাজ্যত ধৰা পৰিছে 1317গৰাকী এইচ আই ভি পজিটিভ ৰোগী ইয়াৰ ভিতৰত 669জনেই চিৰিঞ্জেৰে ড্ৰাগছ লোৱা লোক ৰাজ্যত চিৰিঞ্জেৰে ড্ৰাগছ লোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে এইচ আই ভি পজিটিভৰ তালিকাত সমগ্ৰ দেশতে চিৰিঞ্জেৰে ড্ৰাগছ লোৱাৰ ফলত এইচ আই ভি পজিটিভ হোৱা 9.03% লোকৰ ভিতৰত গড়ে 2.21% লোক কেৱল অসমৰে যিটো অতি উদ্বেগজনক হিচাপে বিবেচিত হৈছে এইবাৰ সুৰাপায়ীসকললৈ ৰাজ্য চৰকাৰে কঢ়িয়াই আনিছে সুখবৰ ৰাজ্যৰ আবকাৰী বিভাগে হ্ৰাস কৰিলে সুৰাৰ দাম 1 ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ আবকাৰী বিভাগে জাৰি কৰিছে সুৰাৰ নতুন নিৰিখ আৰু সেই অনুসৰি বিয়েৰৰ দাম হুইস্কি ৰাম জিনৰ যথেষ্ট হ্ৰাস পাব দাম
বিগত 16টা মাহ তিনিবার পর্যন্ত ৰাজ্যত বৃদ্ধি কৰা হৈছিল পুৰাৰ দাম বৃদ্ধি কৰি অধিক ৰাজ্য সংগ্ৰহ কৰাৰ লক্ষ্য লৈছিল চৰকাৰে কিন্তু পুৰাৰ দাম বৃদ্ধি কৰাৰ ফলত ৰাজ্যত ৰাহ পাইছে পুৰাৰ বিক্ৰী পূৰ্বৰ তুলনাত 25% পৰ্যন্ত ৰাহ পাইছিল পুৰাৰ বিক্ৰী কেবিনেটটো হুৰাৰ মূল্য হ্ৰাস কৰাৰ প্ৰসংগ আলোচনা কৰা হৈছিল আনকি হুৰাৰ দোকানীলৈ হুৰা বিক্ৰী কৰিবলৈ নিৰ্দিষ্ট টার্গেটো আনকি দিছিল আপকাৰী বিভাগে কিন্তু ইয়াৰ পিছতো কোনো ফল নধৰাত অৱহেষত হুৰাৰ অধিক বিক্ৰী ৰাখাতে দাম কমালে ৰাজ্য চৰকাৰে দুৰ্গাপূজাৰ পূৰ্বে মহানগৰীৰ সকলো পথ মেৰামতি কৰা হ'ব বৰষুণ দিয়াৰ বাবে প্ৰায়ভাগ পথ বেয়া হৈ গৈছে গুৱাহাটীৰ বিধ্বস্ত পথক লৈ এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজি অথবা কাইলৈ ঘোষণা কৰা হ'ব ৰাজ্যসভাৰ দুখন আসনৰ প্ৰাৰ্থীৰ নাম আনহাতে বিটিআৰ নিৰ্বাচন অকলে আগতেই খেলিছে আৰু এতিয়া অকলেই খেলিম বুলি মন্তব্য মুখ্যমন্ত্ৰীয়ে আলফাই আলফাৰ কাম কৰিছে আৰক্ষীৰ কাম কৰিছে বিগত 40 বছৰ এনেকৈ চলি আহিছে আলফা স্বাধীনৰ বোমা সংস্থাপনক লৈ এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ পিছতে মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া শীঘ্ৰে অসমৰ চিকিৎসালয়ত মহিলা সুৰক্ষাৰ বাবে ৰাজ্য চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিব বুলি মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই CAAক লৈ গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী পাকিস্তানৰ শৰণাৰ্থীয়ে নাগৰিকত্ব পালে চৰকাৰী সকলো সুবিধা পাব বুলি কলে মুখ্যমন্ত্ৰীগৰাকীয়ে কলকাতাৰ অধিবক্তা সাব্যস্ত কৰিলে প্ৰতিবাদ কলকাতাৰ আৰ্জি কৰ হাস্পতালৰ কনিষ্ঠ চিকিৎসকৰ ধৰ্ষণ হত্যাৰ বিৰুদ্ধে ৰাজপথত নামিল অধিবক্তা কলা কোট পিন্ধি কলকাতাৰ ৰাজপথত অধিবক্তাৰ প্ৰতিবাদ কলকাতাৰ আৰ্জি কৰ হাস্পতালৰ কনিষ্ঠ চিকিৎসকৰ ধৰ্ষণ হত্যাৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত আছে চিকিৎসালয়খনৰ লগতে অন্যান্য বিভিন্ন ঠাইৰ চিকিৎসকে ৰাখী বন্ধনৰ দিনা কলা বেজ পিন্ধি প্ৰতিবাদ সাব্যস্ত কৰিলে কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ তদন্ত জোৰদাৰ গতিত চলাই আছে চি বি আইৰ তদন্তকাৰী দলটোৱে ঘাতক সঞ্জয় ৰয়ক বাৰম্বাৰ জেৰা কৰিছে চি বি আইৰ আনফালে চিকিৎসকগৰাকীক হত্যা কৰাৰ পিছতে সঞ্জয় দিয়া স্বীকাৰোক্তিত পতিয়ন যোৱা নাই ভুক্তভোগীৰ পৰিয়ালটো চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাত সঞ্জয় ৰয়ৰ লগতে আন কেইবাজনো লোক জড়িত থকাৰ অভিযোগ ভুক্তভোগীৰ পৰিয়ালৰ সঞ্জয় ৰয়ে কাণ্ড অকলে কৰিব নোৱাৰে বুলি 100% নিশ্চিত ভুক্তভোগীৰ মৃতদেহ প্ৰত্যক্ষ কৰা প্ৰতিগৰাকী লোক কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ ঘটনাত জেৰাৰ সন্মুখীন হৈছে আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ প্ৰাক্তন অধ্যক্ষ ডাক্তৰ সন্দীপ ঘোষ প্ৰাক্তন অধ্যক্ষগৰাকীয়ে গ্ৰেপ্তাৰৰ পৰা সুৰক্ষা পাবৰ বাবে কলকাতা উচ্চ ন্যায়ালয়ৰ পৰা আবেদন কৰিছে বুলিও জনা গৈছে কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ প্ৰতিবাদ অব্যাহত আছে দিল্লীৰ এইমছতো চিকিৎসকসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বলি হোৱা আৰু মৃত্যুক আঁকোৱালি লোৱা চিকিৎসকগৰাকীৰ বাবে ন্যায় বিচাৰি এই প্ৰতিবাদী কাৰ্যসূচী 11 আগষ্টত কাহিলিপাৰাৰ পৰা সন্ধানহীন হোৱা ছাত্ৰ তেওঁৰ সন্ধান ওলাইছে কাহিলিপাৰা স্থিত বিদ্যালয়ৰ পৰা সন্ধান নোহোৱা হৈছিলে আৰু ছাত্ৰগৰাকীক ইতিমধ্যে বিচাৰি পোৱা গৈছে শনিবাৰে ওড়িশাৰ ৰেলৱে আৰক্ষীৰ সহযোগত ভগদত্তপুৰ আৰক্ষী আকাশজ্যোতি গগৈক ওড়িশাৰ ৰেল ষ্টেচনৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয় সোমবাৰে পুৱা আকাশজ্যোতিক লগত লৈ ভগদত্তপুৰ আৰক্ষীৰ অভিযানকাৰী দলৰ গুৱাহাটীত উপস্থিত ডিব্ৰুগড় মিলনগৰৰ ফুটগধূলিতে সংঘটিত হৈছে জঘন্য এটা ঘটনা অন্ধকাৰৰ সুযোগ লৈ এগৰাকী মহিলাক শ্লীলতা হানিৰ চেষ্টা দুই পাখণ্ডৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ্মৰত মহিলাগৰাকীয়ে নিজ কৰ্মস্থানৰ পৰা ঘৰলৈ ঘূৰি যোৱাৰ সময়তে সংঘটিত হয় এই ঘটনা বাইকত অহা দুই যুৱকে মহিলাগৰাকীক আগচি ধৰি শৰীৰত স্পৰ্শ কৰাৰ লগতে অন্ধকাৰ গলিৰ ফালে টানি নি অপকৰ্মৰ চেষ্টা কৰিছিল অৱশ্যে দুই পাখণ্ডৰ কবলৰ পৰা নিজকে ৰক্ষা কৰিবলৈ সক্ষম হয় মহিলাগৰাকী ভুক্তভোগী মহিলাগৰাকীয়ে মিলনগৰ আৰক্ষী চকী দাখিল কৰা এজাহাৰৰ ভিত্তিতে দুই অভিযুক্তক আৰক্ষী আটক কৰিছে ইফালে সংবাদ মাধ্যমে এই ঘটনা অৱগত হোৱাৰ পিছতে মিলনগৰ আৰক্ষী চকীত উপস্থিত হৈ তথ্য জানিবলৈ চেষ্টা কৰাতে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সাংবাদিকক দুৰ্ব্যৱহাৰৰ অভিযোগ মিলনগৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সাংবাদিকক বা থানাৰ বাহিৰৰ যাবলৈ দুৰ্ব্যৱহাৰ কৰাৰ লগতে নিজৰ পোচাক খুলি সাংবাদিকক পিন্ধি এই ঘটনাৰ তদন্ত কৰিবলৈ কলে যাৰ ফলত থানাৰ ভিতৰতে উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয় স্বাধীনতা দিৱসৰ দিনা আলফাই নলবাৰীত বোমা সংস্থাপন কৰা সন্দৰ্ভত দুজন লোকক সোধা পোছা কৰিছে নলবাৰী আৰক্ষীয়ে নলবাৰী জিলাৰ ৰাইজৰ দলৰ সভাপতি জ্ঞানেন চক্ৰৱৰ্তী ৰাইজৰ দলৰ নলবাৰী জিলা সাধাৰণ সম্পাদক কমল শৰ্মাক দেওবাৰে নিশা সোধা পোছা কৰিছে তাৰপিছত অৱশ্যে সোধা পোছাৰ অন্তত যাবলৈ দিলে আৰক্ষীয়ে শিৱসাগৰত বোমা সংস্থাপনত অভিযোগত গ্ৰেপ্তাৰ কৰা তিনি যুৱকক অৱশেষত কাৰাগাৰলৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে স্বাধীনতা দিৱসৰ দিনা শিৱসাগৰত উদ্ধাৰ হৈছিল আই ডি দেওবাৰে এই সম্পৰ্কত শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল চাৰিজন যুৱকক
বিভাগৰ আৰক্ষী গ্ৰেপ্তাৰ কৰা তিনিজন কাৰাগাৰলৈ প্ৰেৰণ কৰিছে আদালতে অভিযুক্ত যুৱক কেজন মিন্টু সেতিয়া খমিৰ আহমেদ আৰু ৰাজীৱ কলিতা বৰ্তমানেও বিদ্যুৎ বৰুৱা নামৰ যুৱকজনক আৰক্ষীৰ জিম্মাতে ৰখা হৈছে মহানগৰী জালুকবাৰীত ভুৱা এ চি পিৰ পিছত এইবাৰ ভুৱা চি বি আই বিষয়া ওলাইছে দীৰ্ঘদিন প্ৰবঞ্চনা কৰি অৱশেষত জালত পৰিছে ফাইজুৰ হাজৰিকা ওৰফে ডেনিছ নামৰ প্ৰবঞ্চকটো ধৃত প্ৰবঞ্চকটোৰ পৰা দুটা কইনা কল্পিষ্টৰ মোবাইল ফোন পোৱা আই কাৰ্ড উদ্ধাৰ কৰিছে জালুকবাৰী আৰক্ষী দক্ষিণ কামৰূপৰ সুন্তলীৰ বৃহৎ পৰিমাণৰ ড্ৰাগছৰ সৈতে এজনক আটক কৰা হৈছে নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে সুন্তলী আৰক্ষীয়ে চলোৱা অভিযানত ড্ৰাগছ ব্যৱসায়ীজনক আটক কৰিছে আৰক্ষীয়ে আটক কৰা ড্ৰাগছ ব্যৱসায়ীজন জোৰশিমলীৰ ছাইদুৰ ৰহমান ড্ৰাগছ আসক্ত মৰিয়নীৰ ছাত্ৰ ছাত্ৰীগৰাকীৰ সহায় কৰিবলৈ ইচ্ছুক সমাজকৰ্মী তুষাৰ পালে নিজৰ জেপৰ ধন খৰচ কৰি 2016 চনৰ পৰা মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে ৰাইজৰ মাজত সজাগতা অনাৰ চেষ্টা কৰি অহাৰ লগতে বহু ড্ৰাগছ আসক্ত যুৱকক ড্ৰাগছ আসক্তিৰ পৰা পৰিত্ৰাণ দিবলৈও সক্ষম হৈছে আজৰা আৰক্ষীৰ সফলতা অৱশেষত গুৱাহাটীৰ পৰা উদ্ধাৰ কৰিলে যুৱতী এগৰাকী পৰম আলী নামৰ যুৱকজনে যুৱতীগৰাকীক প্ৰেমৰ জালত পেলাই অপহৰণ কৰাৰ আজাৰা থানাত এজাহাৰ দাখিল কৰিছিল যুৱতীৰ পৰিয়ালে ইয়াৰ পিছতে আজাৰা আৰক্ষীয়ে অভিযান চলাই গুৱাহাটীৰ পৰা উদ্ধাৰ কৰিলে যুৱতীগৰাকী গোৱালপাৰাৰ বিহু ফিল্ডত থকা ইকম এক্সপ্ৰেছ ডেলিভাৰী চেণ্টাৰত চুৰিকাণ্ড ঘটনা দেওবাৰে নিশা খিৰিকীৰ গ্ৰিল কাটি দুই চোৰে লুটপাট কৰিলে লুটি নিলে মোবাইল টকাৰ লগতে বহু সামগ্ৰী চি চি টিভিত বন্দী হৈছে চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য ৰঙাপৰা যাত্ৰীবাহী ৰেলত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰা হৈছে ৰঙিয়াৰ পৰামৰ্শক চেলেক অভিমুখী যাত্ৰীবাহী ৰেলত ৰঙাপৰা বি আৰ পি আৰু আৰ পি এফে যুটীয়া অভিযান চলাই ৰেলৰ দুটা ডবাৰ চিটৰ তলৰ পৰা প্ৰায় 15 কেজি 500 গ্ৰাম গাঞ্জা জব্দ কৰিবলৈ সক্ষম হৈছে জব্দকৃত গাঞ্জাখিনিৰ বজাৰ মূল্য প্ৰায় 1 লাখৰ ওপৰত হ'ব বিশ্বনাথৰ কুঁহিয়াৰবাৰী তিতা ভাটা নিৰ্মাণক লৈ সংঘাত দুটা পক্ষৰ মাজত কুঁহিয়াৰবাৰীৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত কৃষিভূমিত ইটা ভাটা নিৰ্মাণৰ চেষ্টা চলোৱাৰ অভিযোগ একাংশ স্থানীয় লোকৰ আয়ুব খান নামৰ ব্যৱসায়ীজনে কুঁহিয়াৰবাৰীত ইটা ভাটা নিৰ্মাণ কৰিবলৈ লোৱাক লৈ স্থানীয় ৰাইজে অভিযোগ দিছিল প্ৰশাসনক ইয়াকে লৈ আয়ুব খানে বিশ্বনাথ ৰাজ্য চৰকাৰ বিষয়ে কাৰ্যালয়তে মৃত্যু ভাবুকি দিলে 4জন যুৱকক মৃত্যুৰ ভাবুকি দিয়া এই ঘটনাক বন্দী হৈছে মোবাইল কেমেৰা ইমানেই নহয় বিতৰ্কিত ব্যৱসায়ী আয়ুব খানৰ গুণ্ডা বাহিনীয়ে সঞ্জীৱ নাহেকীয়া আৰু প্ৰশান্ত গোৱালাক ইটা ভাটাৰ সন্মুখত মাৰপিট কৰাৰ অভিযোগ উত্থাপন হৈছে এজাহাৰ দাখিল কৰিছিল জিঞ্জিয়া থানা কিন্তু জিঞ্জিয়া আৰক্ষীয়ে আয়ুব খানৰ গুণ্ডা বাহিনীৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই এই অভিযোগ স্থানীয় লোকৰ সময় এখিনিতে এটা বিৰতিৰ গুড্ডেৰ বাবে শহুৰেকে আনি দিলে 3টা ষ্টাৰ থকা ডিএছপি অৰ্থাৎ এচিপিৰ খাকি পোছাক ডিএছপিৰ পোছাক পাই দিনৰ দিনটো পিন্ধি ঘূৰি ফুৰে ৰিংকুৱে প্ৰেমিকাই ফোন কৰে ক'ত আছা জান ৰিংকুৱে কয় ডাৰ্লিং মই থানাত আছো কেতিয়াবা কয় ছাৰৰ লগত মই ব্যস্ত হৈ আছো আনকি ৰাজপথত তালাচী চলাই ৰিংকুৱে চেল্ফিও দিয়ে প্ৰেমিকালৈ 11 আগষ্টৰ পৰা ভীষণ ব্যস্ত হৈ পৰিল ৰিংকু কাৰণ সন্মুখত যে স্বাধীনতা দিৱস এনেই আলফা স্বাধীনৰ কেডাৰ অসমত সোমোৱাৰ ইনপুট আছে গতিকে ৰিংকু ব্যস্ত 15 আগষ্টলৈ বেছিকৈ ৰিংকু বাগদত্তাই ফোন নাই কৰা স্বাধীনতা দিৱসৰ দিনাই ৰিংকুলৈ ফোন কৰিলে বাগদত্তাই সেই দিনটোত অত্যত বোমা ওলাই থকাৰ খবৰ পাইছিল হ'বলগীয়া স্বামীৰ খবৰ ল'বলৈ ৰিংকুক ফোন কৰিছিল প্ৰেমিকাই ক'ত আছা জান ডাৰ্লিং মই থানাতে আছো ছাৰৰ লগত মই অলপ ব্যস্ত আছো ৰবা সেই সময়ত ডিজিপি অফিচৰ সন্মুখতে সতীৰ্থ আৰক্ষী বিষয়াৰে কথা পাতি আছিল ৰিংকুৱে ৰিংকুৰ চিৰি চেহেৰা দেখিলে আৰক্ষীৰ দৰেই লাগে সতীৰ্থ আৰক্ষী ৰিংকুলৈ প্ৰশ্ন আপোনাৰ বি এম আই কিমান ওলাইছিল তাতেই ৰিংকুৰ আকৌ কেনা লাগিল তেতিয়ালৈকে ৰিংকুৱে নাজানে বি এম আইৰ কাহিনী চতুৰ আৰক্ষী বিষয়াজনৰ সন্দেহ উপজিল এবাৰ চতুৰ আৰক্ষী বিষয়াজনে ৰিংকুৰ অলক্ষিতে আৰম্ভ কৰিলে তদন্ত প্ৰথমে ফোন নম্বৰৰ আদান প্ৰদান তাৰপিছত ইটো সিটো প্ৰশ্ন ৰিংকুৱে যিমানেই উত্তৰ দি গৈ আছিল আৰক্ষী বিষয়াজনৰ ফাণ্ডত সিমানেই ৰিংকু পৰি গৈ আছিল অৱশেষত পেলোৱা জাল টানি আনি মাছ ধৰা দি ধৰিলে ভুৱা এ চি পি ৰিংকু কলিতাক আচল এ চি পিৰ হাতত ধৰা পৰিল ৱেৰ হাউচৰ মেনেজাৰ ৰিংকু কলিতা ৰিংকুৱে কাকো এতিয়ালৈকে ঠগোৱা নাই আৰক্ষী বুলি পৰিচয় দি কাৰো পৰা এটকাও সৰুকোৱা নাছিল আৰক্ষীৰ হাততো কোনো ধৰণৰ ৰিংকুৰ বিৰুদ্ধে ঠগ প্ৰবঞ্চনাৰ ৰেকৰ্ডো নাই হতাশী লাম্বাৰীৰ ৰিংকুৰ দৰে অনেক ৰিংকু ঘূৰি ফুৰিছে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত পুনৰবাৰ স্বাগতম জনাইছো
বিগত তিনিটা দিন ধৰি নিখোজ উদালগুৰি জিলাৰ কলাইগাঁৱৰ এজন নৱম শ্ৰেণীৰ ছাত্ৰ 17 আগষ্টত ভুলাবাৰী উচ্চ মাধ্যমিক বিদ্যালয়লৈ যোৱাৰ পিছৰে পৰা সন্ধান নাই ইৰফান আলী নামৰ ছাত্ৰজনৰ ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে থানা দিছে এজাহাৰ দিছপুৰ থানাৰ বীৰলাচি থানাৰ শৃংখল চলিহাৰ বিৰুদ্ধে এজাহাৰ দাখিল হৈছে গৌৰৱ সুমানী নামৰ এজন লোকে শৃংখল চলিহাৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ মাৰোৱাৰী ভোজপুৰী বেংগলী সম্প্ৰদায়ৰ সন্দৰ্ভত দৃষ্টিকটু আৰু ভাবুকিপূৰ্ণ মন্তব্য কৰাৰ অভিযোগতে শৃংখল চলিহাৰ বিৰুদ্ধে থানা দ্বাৰস্থ হৈছে শিৱসাগৰত অনা অসমীয়াৰ দাদাগিৰিক লৈ ওলাই আহিল খিলঞ্জীয়া খিলঞ্জীয়াৰ ওপৰত অনা অসমীয়াৰ আক্ৰমণৰ ঘটনাৰ পিছতে ৰাজপথলৈ ওলাই আহিল সকলো বহিৰাগতই ৰাষ্ট্ৰীয় পৰ্যায়ৰ মহিলা খেলুৱৈক আক্ৰমণ কৰাৰ বিৰোধিতাৰে শিৱসাগৰত কেইবাটাও জাতীয় সংগঠনৰ উত্তাল প্ৰতিবাদ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ বন্ধ কৰক বহিৰাগতৰ দপদপনি নচলিব আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰিলে স্থানীয় ৰাইজৰ সহযোগত বিশাল প্ৰতিবাদী সমদল উলিয়ালে শিৱদৌলৰ সন্মুখৰ পৰা প্ৰতিবাদী সমদল উলিয়াই বহিৰাগতৰ বিৰুদ্ধে ব্যৱস্থা লবলৈ দাবী জনায় প্ৰতিবাদকাৰীয়ে আক্ৰমণৰ ঘটনাত অভিযুক্ত অৰুণ নাহতি আৰু তৰুণ নাহতিক এপৰ্যন্ত গ্ৰেপ্তাৰ নকৰা তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে বিভিন্ন জাতীয় দল সংগঠনে 13 আগষ্টত শিৱসাগৰৰ বাপুপতিৰ বাছপথত ৰাষ্ট্ৰ পৰ্যায়ৰ পাঞ্জা খেলুৱৈ জি বি দাস আৰু তেওঁৰ সতীৰ্থ অভিলাষ দাসক গুৰুলা গুৰুত্বৈ প্ৰহাৰ কৰা হৈছিলে এ পি ডি চি এলৰ মিটাৰক লৈ বিতৰ্ক অব্যাহত থকাৰ মাজতে এইবাৰ আন এক বিতৰ্কৰ জোকাৰি গৈছে ৰাজ্যবাসী পূৰ্বে সংস্থাপন কৰা নতুন স্মাৰ্ট বৈদ্যুতিক মিটাৰৰ বিসংগতি অত্যাধিক বিল অহা এই বিষয়বোৰৰ মাজতে পুনৰ 1,00,000 নতুন মিটাৰ সংস্থাপন কৰিবলৈ ওলাইছে এ পি ডি চি এলে ঠিকাভিত্তিক কৰ্মচাৰীৰ বাবে এ পি ডি চি এলত অচলাৱস্থা বিতৰ্কিত আদানী এনাৰ্জিৰ সৈতে এই সম্পৰ্কত এক চুক্তিও স্বাক্ষৰ হৈছিল এ পি ডি চি এলৰ কিন্তু শেহতীয়াকৈ এই চুক্তিখনে আও লগাইছে এ পি ডি চি এলৰ পৰিকল্পনা ইতিপূৰ্বে এ পি ডি চি এলে গ্ৰাহকৰ ঘৰত সংস্থাপন কৰা স্মাৰ্ট মিটাৰসমূহৰ বিল বৃদ্ধি কাৰিকৰী ত্ৰুটিয়ে গ্ৰাহকসকলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে বঙাইগাঁৱত স্মাৰ্ট মিটাৰৰ স্মাৰ্ট লুণ্ঠনৰ বিৰুদ্ধে হৈছে প্ৰতিবাদ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু শক্তিমন্ত্ৰী নন্দিতা কাৰ্লোছৰ জুমুঠি দাহ কৰি কংগ্ৰেছে সাব্যস্ত কৰিলে প্ৰতিবাদ জিলাখনৰ মিডিয়াপুৰত যুৱ কংগ্ৰেছৰ ৰূপায়ণ এই কাৰ্যসূচী ব্যাপক শক্তি বিভাগে নতুনকৈ সংস্থাপন কৰিবলগীয়া 1,00,000 স্মাৰ্ট মিটাৰৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজৰ দল আৰু কৃষকমুখী সংগ্ৰাম সমিতিয়ে শীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ নকৰিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে কৃষকমুখী সংগ্ৰাম সমিতি স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ধেমাজি জিলা কৃষকমুখী সংগ্ৰাম সমিতিৰ এ পি ডি চি এলৰ কাৰ্যালয়ৰ ঘেৰাও কাৰ্যসূচী সহ প্ৰতিবাদী শ্লোগানত উত্তাল হকী বিভাগৰ কাৰ্যালয় চৌহদ ধেমাজি জিলাৰ বিভিন্ন অঞ্চলত অনিয়মীয়া বিদ্যুৎ সেৱা আৰু স্মাৰ্ট মিটাৰৰ জৰিয়তে বিদ্যুতৰ মাচুল বৃদ্ধি আদিৰ অভিযোগতে প্ৰতিবাদী কাৰ্যসূচী বিদ্যুৎ বিভাগৰ বিৰুদ্ধে শিৱসাগৰৰ নিতাইপুখুৰীত উত্তাল প্ৰতিবাদ স্মাৰ্ট মিটাৰত বৰ্ণিত বিদ্যুৎ মাচুলৰ বিৰুদ্ধে নিতাইপুখুৰী টায়াৰহোম ছাত্ৰ সন্থা আৰু আচ্ছাসহ কেইবাটাও সংগঠনে যৌথভাৱে সাব্যস্ত কৰিলে প্ৰতিবাদ কলকাতাৰ নাৰকীয় ঘটনাৰ সৈতে জড়িত কঠোৰ শাস্তিৰ দাবীত ৰঙাপাৰাত প্ৰতিবাদী সমদল কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু নৃশংসভাৱে হত্যা কৰা ঘটনাৰ বিৰুদ্ধে ৰঙাপাৰা গণতান্ত্ৰিক মহিলা কমিটিৰ উদ্যোগ ডি ৱাই এফ আই আৰু এছ এফ আইৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী সমদল উলিওৱা হয় কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে হাফলঙত ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে সাব্যস্ত কৰিলে প্ৰতিবাদ হাফলং গভৰ্ণমেণ্ট কলেজৰ চৌহদৰ পৰা প্ৰতিবাদী সমদল উলিওৱা হয় স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে জাঙো খাই উঠিছে দবকাৰ দীঘল জাৰুণী গাঁৱৰ ৰাইজ স্মাৰ্ট মিটাৰ সংস্থাপনৰ পিছতে পূৰ্বতকৈ দুগুণ বিল বৃদ্ধি পোৱাত বিদ্যুৎ বিভাগৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে গাঁওখনৰ ৰাইজে সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তত অব্যাহত আছে নগাৰ আগ্ৰাসন উৰিয়ামঘাটৰ বি ছেক্টৰৰ চেইনপুৰত অসমৰ মাটিত নাগালেণ্ডে নিৰ্মাণ কৰিলে পেট্ৰল পাম্প ধনশিৰি মহকুমা প্ৰশাসনৰ নিৰ্লিপ্ততা পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে নগাই পূৰ্বতে নিৰপেক্ষ বাহিনী চি আৰ পি এফক নিৰ্দেশনা প্ৰদান কৰি বন্ধ কৰি দিয়া হৈছিল পেট্ৰল পাম্প নিৰ্মাণৰ কাম কাজ নিবন্ধন এলেকাৰ নীতি নিয়ম ভংগ কৰি প্ৰায় সম্পূৰ্ণ কৰিলে পেট্ৰল পাম্পটো নিৰ্মাণৰ কাম এইবাৰ বি টি আৰ দখলৰ পূৰ্ণ প্ৰস্তুতি চলাইছে বিজেপিয়ে প্ৰমোদ বড়োক একাষৰীয়া কৰাৰ যেন পৰিকল্পনা চলিছে বি টি আৰৰ বি টি আৰ প্ৰধানৰ আসনত বহিব নেকি বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী তাৰে যেন ইংগিত দিলে ওদালগুৰি জিলা বিজেপিৰ এগৰাকী শীৰ্ষ নেতাই বিজেপি যোগদান কৰিছে বি পি এফ আৰু ইউ পি পি এলৰ সাধাৰণ কৰ্মী বিশ্বজিৎ দৈমাৰীক আগত ৰাখি অকলে বিজেপিৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব সেই কথা প্ৰকাশ কৰিলে ওদালগুৰি বিজেপি নেতা তথা পানেৰী বিধানসভা সমষ্টিৰ বিধায়ক জোশ্ৰাং বড়োৱে ৰঙাপাৰাৰ কলনী চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি গেটৰ চকীদাৰক অশ্লীল গালি গালাজ পৰা কেন্দ্ৰ কৰি সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ ফেক্টৰী মেনেজাৰ হীৰা পাছৱান আৰু মেনেজাৰ বিক্ৰম সিং চাহপাত চুৰি কৰাৰ অভিযোগ শ্ৰমিকৰ শীঘ্ৰে বাগিচাখনৰ মেনেজাৰ বিক্ৰম সিং কাংকাৰে আৰু ফেক্টৰী মেনেজাৰ হীৰা পাছৱানক বাগিচাখনৰ পৰা বদলি কৰাৰ লগতে ইয়াৰ উচিত তদন্তৰ দাবী তুলিছে বাগিচা মালিক পক্ষ আনহাতে আচ্ছাৰ বাগিচাখনত চলি থকা চাহপাত চুৰিৰ ঘটনা জড়িত লোকক উচিত শাস্তি প্ৰদানৰ দাবী জনালে শ্ৰমিকসকলে
কলকাতার চিকিৎসক ধর্ষণের হত্যাকাণ্ডের ঘটনাক লৈ নাহৰকুটিয়া মহাবিদ্যালয়তে উলি অহা প্রতিবাদী সমদল মহাবিদ্যালয়ের ছাত্র একতা সভার উদ্যোগত অনুষ্ঠিত করা হয়। এই অনুষ্ঠান মহিলা যুবতী সুরক্ষা নিশ্চিত করবলে সরকারক আহ্বান করলে। কলকাতা চিকিৎসা ধর্ষণের হত্যাকাণ্ডের ঘটনাক লৈ তিনিচুকীয়া জাতীয় পরিষদর জাতীয় মহিলা শক্তির সংবাদ মেল সোমবারে সংবাদ মেলত মহিলা সংগঠনটোয়ে ধর্ষণকারীর বিরুদ্ধে কঠোর শাস্তি প্রদানের দাবি জানাবার অধিবক্তাসকলক ধর্ষণকারীর ওকালতি নকরিবলে জানালে আহ্বান। গহপুর মহকুমা অনুসূচিত জাতি ছাত্র সন্থার উদ্যোগ বিভিন্ন সমস্যা সমাধানের দাবির প্রতিবাদ গমরি কৈবর্ত কোঅপারেটিভ সোসাইটির উদ্যোগ অন্তর্গত বিল ঘাট সমূহ মাছ মারিবলে বাধা দিয়ে আছে। এই বিষয়টির উপর প্রশাসনের হস্তক্ষেপ বিচারি প্রতিবাদ সাব্যস্ত সংগঠনটি। মঙ্গলদৈ জনারাম চকত বিলাতী সুরার বিপণির বিরুদ্ধে উত্তাল প্রতিবাদ। জনারাম চকত এখন নতুনক স্থাপন হবলীয় বিলাতী সুরার বিপণী বন্ধ করার দাবি জানালে স্থানীয় লোকসকলে প্রতিবাদ করলে দরং জেলা আসুর উদ্যোগ উলি বহার প্রতিবাদী সমদল। সোমবারে দেশজুড়ি পবিত্র রাখি বন্ধন পালন করা হয়েছে। দিসপুরের মন্ত্রী কলোনী পার্কর মুখ্যমন্ত্রী রাখি বন্ধন অনুষ্ঠানের রাজ্যের ভিন্ন প্রান্তর মহিলা যুবতী মুখ্যমন্ত্রীক রাখি পিন্ধালে। উদাপুর সরকারি বৃদ্ধাশ্রমত উপস্থিত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সোমবারে বৃদ্ধাশ্রমখান উপস্থিত হয়ে ককা আইতাসকলের সঙ্গে মত বিনিময় করলে মুখ্যমন্ত্রীগিয়ে। বৃদ্ধাশ্রমত থাকা ককা আইতাসকলের মাজত অরুণোদয় আসনির অনুমোদন পত্র বিতরণ করলে আর মুখ্যমন্ত্রীয় ককা আইতাসকলের মাজত বিতরণ করলে অরুণোদয় আসনির পত্রবর শীঘ্রে আধার কার্ড রেশন কার্ড আর আয়ুষ্মান কার্ডও লাভ করবেন জানালে মুখ্যমন্ত্রীগিয়ে। রহাত হিতাধিকারীর মাজত মুখ্যমন্ত্রীর আরোগ্য নিধির চেক বিতরণ সোমবারে রহা সমষ্টির বিধায়ক শশীকান্ত দাসে রহা সমষ্টির অন্তর্গত বিভিন্ন স্থানের প্রায় 2 শতাধিক জটিল রোগত আক্রান্ত লোকের মাজত 27 লক্ষ টাকার আর্থিক অনুদান আগবায়। বানৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুক্ত হল যদিও খাদ্য সংকটত ভুগিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বন্য জীৱ জন্তু যাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা খাদ্যৰ সন্ধান পুনৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি দাঁতি কাষৰীয়া অঞ্চলৰ মাজেৰে কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে জাক জাক বন্য হস্তী। কাজিৰঙা কাষৰীয়া অঞ্চলৰ মাজেৰে খাদ্যৰ সন্ধান যোৱা বন্য জীৱ জন্তুৰ পৰা ৰাইজৰ যাতে বিপদত নপৰে তাৰ প্ৰতি হস্তম হৈ পৰিছে বন বিভাগ। বন্য জীৱ জন্তু গাঁৱৰ মাজত প্ৰৱেশ কৰিলে বন বিভাগক অৱগত কৰিবলৈ ৰাইজলৈ আহ্বান বন বিভাগৰ। নুমলীগড়ত অব্যাহত আছে বন্যহস্তীর সন্ত্রাস। দেওবাৰে নিশা মিৰিপথৰ অঞ্চলত কেইবাটাও পৰিয়ালৰ ঘৰ ভাঙি দহিলং কৰিলে বন্যহস্তীৰ জাকে। হাতীৰ আক্ৰমণৰ পৰা কথামাপি প্ৰাণ ৰক্ষা পৰিছে কেইবাজনো লোকৰ। মৰাণহাটৰ টেকেলি কটৰ আক্ৰমণত মহিলা এগৰাকীৰ মৃত্যু ঘটিছে। গুৰুতৰভাৱে আহত দুই পুত্ৰ কন্যা। চৰাইদেউ জিলাৰ মৰাণহাটৰ ককৰা মৰাত এই ঘটনা। অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাতে মৃত্যু ঘটিছে চকলা বেগম নামৰ 54 বছৰীয়া মহিলাগৰাকী। জাকুনর রামপুর 6 মাইল দুর্ঘটনা কেন্দ্র করে উত্তাল প্রতিবাদ। দেওবারে নিশা টায়ার জ্বলায় রাষ্ট্রীয় ঘাইপথত প্রতিবাদ। এখন বলেরো পিকআপ বাহনে মহতিয়া আছিল স্কুটি সহ এখন দোকানত। দুর্ঘটনা গুরুতরভাবে আহত দোকানত বহি থাকা তপ বাহাদুর ছেত্রী নামের এগারী লোক। হোজাইত লঙ্কাত এখন অটো আর বাসর মাজত মুখামুখি সংঘর্ষ। ভালুকমারি অঞ্চলের 54 নম্বর রাষ্ট্রীয় ঘাইপথত সংঘটিত হয় দুর্ঘটনা। ভয়াবহ দুর্ঘটনাত আহত 5 জন বোলবোমর যাত্রী আহতসকলক চিকিৎসালয়ত ভর্তি করা হয়। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা জামিন লাভ কৰি মুকলি আকাশৰ তলত বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদা ফৰাজী মুকলি আকাশৰ তললৈ আহিয়ে প্ৰতিক্ৰিয়া আমচু নেতা তথা বিধায়ক পুত্ৰ ৰকিবুল হুদা ফৰাজী। মহানগৰীত ড্ৰাইজে নিৰ্মাণ কৰিলে বিধ্বস্ত পথ। বশিষ্ঠ জ্যোতিকুচিৰ ৰামনগৰবাসীয়ে গাঁঠিৰ ধন ভাঙি নিজে পথ পকীকৰণৰ নামিলে। বিধায়ক ৰবীন্দ্ৰ নাৰায়ণ কলিতা পৰিষদ তথা উপমেয়ৰ স্মিতা ৰয়ৰ আবেদন নিবেদন বহুবাৰ কৰিলে কিন্তু সুফল নোপোৱা নিজে নামি পৰিল হাতে কামে। এবার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা কটু সমালোচনা। লাহরিঘাটর বিধায়ক ডক্টর আসিফ নজরর লোকসভা নির্বাচনের পিছত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মূরে কাম নকরা হয়েছে বলে তাৎপর্যপূর্ণ একটা মন্তব্য আগবাইছে। ধেমাজি ইন্দিরা ভবন জেলা কংগ্রেসের নবনিযুক্ত সভাপতি ভাস্কর দুয়ারার আনুষ্ঠানিকভাবে কার্যভার গ্রহণ। দায়িত্বভার গ্রহণ করার পিছতে নবনিযুক্ত জেলা সভাপতি ভাস্কর দুয়ারায় পঞ্চায়েতে পঞ্চায়েতে সাংগঠনিক ভেটি সবল করার ক্ষেত্রে মত পোষণ করলে। গহপুরত পানী যোগান আঁচনির নামত ঠিকাদারে লুণ্ঠন করেছে। জল জীবন আঁচনি টি ওয়াই ট্রেডার্স নামের ঠিকা প্রতিষ্ঠানে চরম হেমাহি করার গুরুতর অভিযোগ উঠিছে। গহপুরের 1 নম্বর নাহরণীর প্রায় 94 লাখ টাকা ব্যয়ের নির্মাণ আঁচনির কাম আধরুয়া করে অন্তর্ধান হয়েছে ঠিকাদার গোষ্ঠী। চলিত মাহতে পানী যোগান আঁচনিখনের কাম সম্পূর্ণ হব লাগিছিল কিন্তু আঁচনি হাবি জঙ্গলরে আবরি ধরেছে কদর্যময় হয়ে পড়েছে আঁচনি যার বাবে এটা স্থানীয় রাইজে বিশুদ্ধ খোয়া পানি সেবনের পর বঞ্চিত হবলীয় হয়েছে। আলুর পিছত এইবার পিঁয়াজের মূল্য বৃদ্ধি জোরলা করেছে সর্বসাধারণ রাইজ। গহপুরের গেলামালের দোকান সমূহ প্রতি কিলো পিঁয়াজের মূল্য 60-65 টাকালে বৃদ্ধি হয়েছে। হঠাৎ অস্বাভাবিক হারে পিঁয়াজের দাম বাড়িছে আর পিঁয়াজ ক্রয় করবলে গিয়ে বিপাঙত পড়েছে গ্রাহকসক। মিছামারীত একটা মুসলমান পরিয়ালে দেখলে সম্প্রীতির সুন্দর নিদর্শন। রাজহুয়া শ্মশান আর শিব মন্দিরের বাবে মুসলমান পরিয়ালটোয়ে দান করলে নিজের মেয়াদী পট্টাভূমি। মিছামারী নেপালী বস্তি আর ভেরভেরি গাঁর রাজহুয়া স্বার্থত
গুলাম ওয়াসির আনসারী আর আমিরউদ্দিন আনসারীয়ে দান করেছে ভূমি গপুর জ্যোতি আগরওয়ালা উচ্চতর মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় শিক্ষক কর্মচারী সংখ্যা সাধারণ সভাখন সদৌ অসম অপ্রাধিকৃত বিশ্বনাথ জিলা উদ্যোগত অনুষ্ঠিত সভাখনত অপ্রাধিকৃত শিক্ষকসকলৰ সমস্যা ৰাজি চৰকাৰে গুৰুত্ব নিদিয়াৰ বিষয়টো উপস্থাপন কৰা হয় কিবা স্বায়ত্তশাসিত পৰিষদৰ গঠনৰ সুদীৰ্ঘ 29টা বছৰৰ পিছতো পৰিষদত অন্তৰ্ভুক্ত হল অসমৰ 133খন তিৱা অঞ্চল 1995 চনতে তিৱা স্বায়ত্ত পৰিষদ গঠন হৈছিল যদিও অসমৰ 113খন তিৱা বসতিপূৰ্ণ গাঁও পৰিষদত অন্তৰ্ভুক্ত হোৱা নাছিল যাৰ বাবে তিৱা স্বায়ত্ত পৰিষদৰ সা সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হৈ আহিছিল অঞ্চলবাসী ৰহাটো বাদ পৰি ৰোৱা কেইবাখনো তিৱা গাঁও নতুনকৈ পৰিষদত অন্তৰ্ভুক্ত কৰা হৈছে ইয়াৰে পৰিষদৰ 24 নম্বৰ জোনাল বলহু সমষ্টিত 4খন ৰাজহ গাঁও অন্তৰ্ভুক্ত হ'ল তেওঁবাৰে নতুনকৈ অন্তৰ্ভুক্ত হোৱা গাঁওকেইখনৰ ৰাইজে এক আদৰণি সভা অনুষ্ঠিত কৰি তিৱা স্বায়ত্ত সংৰক্ষিত পৰিষদক তিৱা স্বায়ত্ত পৰিষদক কৃতজ্ঞতা জ্ঞাপন কৰে শ্রামপুরের পর ধুপুরী ফুলবাড়ি রাষ্ট্রীয় ঘাইপথর দুরবস্থা দেখ রাষ্ট্রীয় ঘাইপথর শ্রামপুরের পর কুমারগঞ্জ পাগলাহাট যা পথত এতিয়া অসংখ্য সরুবর গাঁত গাঁতসমূহ দিয়া হওয়া নাই কোনো সংকেত চিহ্ন নাই নির্দেশক নাই ব্যারিকেটর কোনো ব্যবস্থা যিকোনো সময়তে ঘটিব পারে ডাঙর দুর্ঘটনা সোনারী প্রেস ক্লাবর 30 সংখ্যক প্রতিষ্ঠা দিবস পালন করা হল সোমবার প্রতিষ্ঠা দিবস উপলক্ষে রতনপুর বাগিচা চিকিৎসালয় প্রেস ক্লাবর উদ্যোগত এটি বিনামূলীয় চকু চিকিৎসা শিবির আয়োজন করা হয় শিবিরটির শতাধিক রোগীক বিনামূলীয়াকৈ চকু পরীক্ষা করা হয় মিটিয়ারত অপ্রাধিকৃত বিদ্যালয়ের পাঁচদিনিয়া পেন ডাউন কার্যসূচীর চতুর্থ দিন সোমবারলৈ অব্যাহত রখা এই পেন ডাউন কার্যসূচীত শিক্ষকসকলে আহ দাবী উত্থাপন করে ছাত্র ছাত্রীসকলক পাঠদানের পর বঞ্চিত রাখে মহানগরী গোসালাত ভয়ঙ্কর অগ্নিকাণ্ডর ঘটনা সিলিন্ডার বিস্ফোরিত হয়ে অগ্নিকাণ্ড সূত্রপাত বিধ্বংসী পৃথিবীর কেবাটাও ঘর হস্ফোট হয়েছে অগ্নিনির্বাপক বাহিনীর তৎপরতায় জুন মাহ হয় ইয়ার সঙ্গে বিদায় লম নমস্কার